যথেষ্ট আবেগিক হৈছোঁ মোৰ মাতৃ সংগঠন অসমক ভাল পাবৰ কাৰণে অসমৰ ৰাইজৰ হৈ কাম কৰিবৰ কাৰণে মোক অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে শিকাইছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অসমৰ আটাইতকৈ সৰ্ববৃহৎ অৰাজনৈতিক সংগঠন আৰু এই সংগঠনত থাকি কেনে মই মোক নিজকে ধন্য মানিছোঁ আমি আঞ্চলিকতাবাদী বিশ্বাসধাৰা আমাৰ জাতীয়বাদী ভেটিত সাম্যবাদ প্ৰতিষ্ঠা কৰাৰ বাবে যি কাম কৰিব লাগে ৰাইজৰ বাবে যি কৰিব লাগে আমি সেয়া কৰিম অনতিপলমে আমি আঞ্চলিকতাবাদ ধাৰা যিটো ৰাজনৈতিক দলে জীয়াই ৰাখে সেই ৰাজনৈতিক দলত আমি যোগদান দিম এইটো অহাকালিলৈ আমি আপোনালোক নিশ্চয় আমাৰ সিদ্ধান্তটো জনাম অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আজি এটা অতি দুখৰ দিন যে সুদীৰ্ঘ প্ৰায় 25 বছৰ কাল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সতীৰ্থ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা আমাৰ সদ্যপ্ৰাক্তন উপসভাপতি আৰু বৰ্তমানৰ উপদেষ্টা সঞ্জীৱ বৰা ডাঙৰীয়াই আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা অব্যাহতি লৈছে নিশ্চয় পৰিয়ালৰ এজন সদস্যক অব্যাহতি দিয়া বা বিদায় দিয়াটো বৰ কঠিন কাম কিন্তু তাৰ পিছতো মই ভাবোঁ সঞ্জীৱ বৰা ডাঙৰীয়াই যি সিদ্ধান্ত লৈছে এই সিদ্ধান্তই জাতিটো সুৰক্ষিত কৰিব এই সিদ্ধান্তই ৰাজ্যখনক সুৰক্ষিত কৰিব আৰু এই সিদ্ধান্তই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদক গৌৰৱান্বিত কৰিব